বৈদেহী কোপাউড বাই অনমোল ড্রিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেস্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল সমাপ্তি ঘোষণা হৈছে কেন্সাৰ পেচেন্ট তাইৰ সেই সৰু শৰীৰত ব্লাড ক্যান্সারৰ বীজাণু এই কথাই কথা নহয় ইমানখিনি মানুহৰ আগ্ৰহক নেওচা দি সিহঁতে ৰাস্তাত খাই আহিলে হ'বনে নব ৰবা খুৰা তুমি এতিয়াহে আহিছা নেকি ষ্টুডিঅ'ত কাম বনাব আছিল তই ভাত খালি নাই ৰাতি মই নাখাওঁ তেতিয়াহ'লে ইমান দেৰিলৈকে কি কৰি আছো এনেই নেট চেট চালো চেকিং কৰিলোঁ ৰুমত পানী নিয়া নহ'ল তাকে নিব আহিছোঁ তুমি খোৱা দেই ৰচোন এক মিনিট তোৰ দেৰি হ'ব নেকি নহয় কিবা ক'বা পৰীক্ষা কেনেকুৱা কৰিলে চৌ ইমান হাই ফাই হৈছে বুলি ক'ব নোৱাৰিম বাট পাছ কৰিম হ'ব দে পাছ কৰিলেই হ'ল জীৱনৰ পৰীক্ষাবিলাক পাছ কৰি যোৱাটোৱে ডাঙৰ কথা খুৰা মই জীৱনৰ পৰীক্ষা চৰীক্ষা দিবলৈ নাই দেই লাইফটো ইমান ছিৰিয়াছকৈ লৈ কি লাভ কোৱা আৰু মই কিবা শিতা নেকি যে অগ্নি পৰীক্ষা দি নিজৰ ক্লিয়াৰিটি দিব লাগিব মই তোৰ লগত ইমান ফিলছফিকেল কথা পাতিম বুলি ভবা নাছিলো আচ্ছা বেলেগ কিবা আছে যদি কোৱা তই বোলে আজি ঘৰত ভাত নাখালি ৰাস্তাতে ক'ৰবাত খাই আহিলি বোলে অ' মাই গড ৰিপৰ্টটো তোমাৰ ওচৰতো পালেহি নেকি ইমান সামান্য কথাটো এটা ডাঙৰ ইছ্যু হ'ল যে কিছুমান সাধাৰণ কথা কেতিয়াবা ডাঙৰ ইছ্যু হৈ যায় আৰু কেতিয়াবা দেখিবি কিছুমান ডাঙৰ কথাও কোনো গুৰুত্ব নিদিয়ে মই এইবোৰ বিৰাট বেয়া পাওঁ দেই খুৰা ইমানকেইটা ভাত খাওঁ তাকে খোৱা নোখোৱাটোলৈ গোটেই ঘৰৰ মানুহখিনি গোটেই দিনটো ব্যস্ত হৈ পৰিল যে আজিৰ দিনটো ঘৰৰ মানুহখিনি বেলেগ কিবা কাম নাছিল নেকি এই দেখিছো বেছি বাস্তববাদী গুড মর্নিং মর্নিং ম্যাম ভেরি গুড মর্নিং ক্লাসত যোৱা হয় ম্যাডাম আমি আপনার বাবে রই আছো আজি তো আপনার ইয়াত লাস্ট ডে মানডে পর আমার খানসর নতুন ক্লিনিকখানত জয়েন করিম
আপোনাক আমি বহুত মিছ কৰিম ম্যাম। তোমালোকক মই কিমানবাৰ কলো যে মোক ম্যাম বুলি নকবা, ময়ো ইয়াত তোমালোকৰ নিচিনা ষ্টুডেণ্টহে। হলেও আপোনাৰ পৰা আমি বহুত শিকিছোঁ। মই তোমালোকতকৈ ছিনিয়ৰ, সেইকাৰণে প্ৰফেচৰবোৰে মোক তোমালোকৰ লগত কিছু কথা শ্বেয়াৰ কৰিবলৈ দিছে, তাৰ পৰা আমাৰো শিকা হয়। আপোনাক আমাৰ প্ৰফেচাৰ হিচাপে পালে বহুত ভাল লাগিল হয়। আমি যিহেতু একেটা লাইনৰে মানুহ, আমাৰ ৱৰ্ক ফিল্ডো একেখনেই, গতিকে আমিবোৰ লগ হৈয়ে থাকিম। আজি সন্ধিয়া আপোনাক অলপ সময়ৰ কাৰণে লগ পাব বিচাৰোঁ মেম, যদি আপুনি টাইম দিয়ে তেন্তে আমাৰ ভাল লাগিব। আবেলি মোৰ এঠাইলৈ যোৱা কথা আছে, মোৰ খুব মৰমৰ পেচেণ্ট এজনীৰ ঘৰ, আহোঁতে অলপ দেৰি হ'ব পাৰে। দেৰি হ'লেও কোনো কথা নাই, কাইলৈতো ছানডে। ঠিক আছে, সন্ধিয়া লগ হ'ম তেন্তে, এটা গেট টুগেডাৰো হ'ব আৰু ভালো লাগিব। মেম আপুনি কিন্তু আমাক গান এটা শুনাব লাগিব। কেনেকৈ জানিলা? মই মনত এনেই ভাবিছিলোঁ। তুমি যে সৰু ছোৱালী, সেইকাৰণে মনত ভবা কথাবোৰ ভগৱানে সোনকালে হোৱা কৰি দিয়ে। ই নিদিয়ে। কিয় নিদিয়ে? সৰু ল'ৰা ছোৱালীৰ কথাবোৰ ভগৱানে পটককৈ শুনি লয়। মই ভগৱানক ইমান কৈছোঁ যে মোক স্কুল যাব পৰা কৰি দিয়ক, মোক নিজৰ বন্ধুসকলৰ লগত খেলিব পৰা কৰি দিয়ক, কিন্তু ভগৱানে মোৰ কথা কিয় নুশুনে? মোৰ স্কুল যাবলৈ ইমান মন যায় জানা, ঘৰত বহি বহি মোৰ আমনি লাগে। যাবা, তুমি খুব সোনকালে স্কুল যাব পৰা হ'বা। তুমি মোক ইমান ডাঙৰ এটা বেজী দিয়া যে মই সোনকালে স্কুল যাব পৰা হৈ যাওঁ। ডাঙৰ বেজী দিলে তুমি দুখ পাবা নহয়, খুব বিষাবা, সেইকাৰণে তোমাক বেজী নিদিওঁ। তুমি এনেই ভাল হৈ যাবা সোনজনী। মই অলপ বেছি কথা কওঁ ন, আচলতে কি জান, মানুহৰ মনৰ ভিতৰত কিছুমান ক'ব নোৱাৰা কথা থাকে, কিছুমান খুব থাকে যিবোৰ কেতিয়াও কাৰোবাক ক'ব নোৱাৰে। মই কি হাৰ পাব নালাগে নেকি? নে মই কুম্ভকৰ্ণৰ নাতিনীয়েক যে টোপনিতে থাকিম? নহয়, তই যে এনেকৈ হাৰে থাকি এনেকৈ মনে মনে থাকিবলৈ পাৰ, সেইটোহে বিশ্বাস হোৱা নাই। মই অলপ বেছি কথা কওঁ ন, আচলতে কি জান, মানুহৰ মনৰ ভিতৰত কিছুমান ক'ব নোৱাৰা কথা থাকে, কিছুমান খুব থাকে যিবোৰ কেতিয়াও কাৰোবাক ক'ব নোৱাৰে, আৰু সেই ক'ব নোৱাৰা কথাখিনিক ঢাকি ৰাখিবৰ বাবে কেতিয়াবা কিছুমান বেছিকৈ অদৰকাৰী কথা পাতি পেলোৱা যায়। তাৰমানে তই তোৰ দুখবোৰ লুকুৱাই ৰখাৰ কাৰণে বেছি কথা কওঁ? তই ক'ব পাৰ যে মই বেল বেলাই থাকোঁ বুলি। তই তাৰমানে যাবিগৈ? যাবতো লাগিবই, কাইলৈ তই যাবি,
তার দুদিনমানৰ পাছত মই যাম। সেইদিন স্বপ্নালী যাব, অহা যোৱাটো চলি থাকিব নহয় জানো? কথাতে কয় নহয়, আহিছে মানুহ গৈছে মানুহ। আহিছে মানুহ গৈছে মানুহ, আহিছে মানুহ গৈছে মানুহ। মানুহ যেতিয়া আহে নহয় বৰ নীৰৱে আহে, আৰু আৰু যেতিয়া যায়গৈ ধুমুহাৰ সৃষ্টি কৰি থৈ যায়। কোনোবাই কোনোবাই ইয়াত, কোনোবাই ইয়াত ধুমুহাৰ সৃষ্টি কৰি থৈ যায়। তই চাগে ভাবিছ ৰাতিপুৱাই ৰাতিপুৱাই মই এইবোৰ কি পাগলামি আৰম্ভ কৰিছো। ইমান দিন তোৰ লগত একেটা ৰুমতে একেলগে থাকিলো, কিন্তু আজিলৈকে তোক ভালকে বুজি নাপালো। নালাগে, মানুহক বেছি বুজি পালে বেয়া। বুজি নোপোৱাকৈ ৰিলেশ্যন মেইনটেইন কৰি থাকিব পাৰিলেই ভাল। যিমান বেছি বুজিব চেষ্টা কৰিবি সিমান বেছি দুখ কষ্ট পোৱা যায়। বুজিছো, চাইকেট্রিষ্ট হবিতো, সেইকাৰণে কথাবোৰো সেই চাইকেট্রিষ্টৰ নিচিনাই কৈছ। কেতিয়াবা কেতিয়াবা মোৰ নিজৰ ওপৰতে সন্দেহ হয় জান, নে মই চাইকেট্রিক ডক্টৰ হ'ম নে চাইকেট্রিক পেচেণ্ট। লাগ লাগ তোৰ কামত লাগ, মই বাথৰুমৰ পৰা আহোঁ। পিঠা কেইটামান, নাৰিকলৰ লাড়ু আৰু দুবটল আচাৰ লৈ লৈছো। তাই ভাতৰ লগত আচাৰ খাই বৰ ভাল পায় নহয়। তুমি যেনেকৈহে টোপোলা বান্ধিছা, আমাৰ বৈদেহী যেন এবছৰ মানলৈ ঘৰলৈ নাহিবই আৰু। তাই কি ঠিক আছে, পিজি শেষ কৰাৰ পিছতে ভাবিছিলো কেইদিনমান ঘৰত থাকি যাবহি। কোৰ্চ শেষ হবলৈ নাপালেই, চাকৰিত জইন কৰিলেই, এমাহমানটো অন্তত ঘৰত থাকি ৰেষ্ট লৈ যা। তাই আৰ্মি চাকৰিত জইন কৰা নাই নহয়, তাই ডাক্তৰহে। ডাক্তৰ, পুলিচ, আৰ্মি চব একেই, নিজৰ কাৰণে অকণো সময় নাই। ডাক্তৰৰ চাকৰিটো আপোনাৰ দৰে প্ৰফেচাৰৰ চাকৰিৰ নিচিনা নহয় নহয়, যে সময়মতে যাব সময়মতে আহিব। সেইটো অৱশ্যে হয়, বুজিছা। ভাল ডাক্তৰৰ টকা পইচা যিমান, কষ্টও সিমান। হেৰি নহয়, কাইলৈ যে আমি যাম, এযোৰ এযোৰ কাপোৰ লগত লৈ ল'ম নেকি? কি কাৰণে? ৰাতিপুৱা যাম, গধূলি উভতি আহিম। নহয় মানে, কিবা কাৰণত যদি আমাৰ থাকিবলগীয়া হয়। কোনো কাৰণতে থকা নহয়, আমি যাম, ক্লিনিকৰ মালিকক এবাৰ দেখা কৰিম, তাই জইন কৰিব আৰু আমি উভতি আহিম। হেৰা শুনাচোন, আজি ৰাতি নহ'লে মহেনহঁতক আৰু আমাৰ ভাইটিহঁতক ভাত খাবলৈকে মাতোঁ। নহয় মানে, ছোৱালীজনীয়ে নতুন চাকৰি এটাত জইন কৰিব, লগে ভাগে এসাঁজ খাই আনন্দখিনি শ্বেয়াৰ কৰোঁ। মাতিব পাৰে, কিন্তু ৰাতি দেৰি কৰিব নোৱাৰে দেই, পুৱাতে সোনকালে যাব লাগিব নহয়। পুৱাই যাবা বুলি সোনকালে ক'লে জান তোমাৰ টোপনি আহিব। ক'ৰবালৈ যাব লগা হ'লে আগৰাতি আপোনাৰহে টোপনি নহয়, এতিয়াও সৰু ল'ৰাৰ দৰে বিচনাত খচমচাই থাকে। হেৰা, মই আৰু এতিয়া সৰু ল'ৰা হৈ থকা নাই, বুজিছা, ছোৱালী ডাক্তৰনি হ'ল। তোৰ চিন্তা আৰু মোৰ চিন্তা সম্পূৰ্ণ দুটা বেলেগ। মোৰ মোৰ গানক লৈ তই ইমান ভাবিব নালাগে নেকি? চোৱা খুৰা, তুমি কমাৰ্চিয়েল গান বনোৱা, মই তোমাৰ গান মাৰ্কেটিং কৰিম। ভাবি চোৱাচোন, আমি ঘৰৰ পৰা কিমান ধুনীয়া বিজনেছ এটা ষ্টাৰ্ট কৰিব পাৰোঁ। অলপ মাথা মাৰিছোঁ, হৈ
খুড়া, কি খবর? ভাল পাইছে নে? আগতকে অলপ ভাল পাইছো। মই রহমান স্যারের লগত পাতিছো, অহা সপ্তাহত আপোনাক রিলিজ দিব পৰা হ'ব। কাইলৈৰ পৰা আৰু মোক নাপাব, মোৰ ইয়াত কাম শেষ। মই বেলেগ এখন হস্পিটেল জইন কৰিছো, ঘৰত গৈ ৰেষ্টতেই থাকিব। খুৰীক ক'ব ভাল ভাল বস্তু বনাবলৈ। থাকক দেই, মই আহিছো। সেইবিলাক কৰিব নাপায় নহয় খুড়া, মোক আশীৰ্বাদহে কৰিব লাগে, দুখ কৰিব নাপায় নহয়। মানুহে যদি শুনি বোৰ পায়, সি মানুহৰ গান কেনেকুৱা হব? মানুহক আমি শুনাব জনা নাই, মানুহৰ ৰুচিবোধক আমি জগাব পৰা নাই। তাকেইতো, তুমি মানুহৰ টেষ্ট বুজি এটা হিট গান বনোৱা, লাগিলে তোমাৰ গান মই কমাৰ্চিয়েলি লঞ্চ কৰিম। সারাজ, তোর চিন্তা আর মোর চিন্তা সম্পূর্ণ দুটা বেলেগ মেরু। মোর গানক লৈ তো ইমান ভাবিব নালাগে নেকি? চোৱা খুড়া, তুমি কমার্শিয়াল গান বনো, মই তোমার গান মার্কেটিং করিম। ভাবি চোৱাচোন, আমি ঘরের পর কিমান ধুনিয়া বিজনেস এটা স্টার্ট করব পাৰো। অলপ মাথা মারিছো, মোর গানক লৈ ব্যাপারী মাথা নামাৰিলে মই ভাল পাম। আৰু বিজনেস করলে মই কাপড়ের বিজনেস করিম, ওয়াইনশপ খুলিম, বার খুলিম, সরকারি ঠিকা ঠুকুলি করিম, গানক লৈ বিজনেস কিয় করিম? তোমালোকে নাজানা, নিজের ক্রিয়েটিভিটিক যদি মার্কেটিং করব নাজানা? নালাগে, নালাগে। ক্রিয়েটিভিটিক বিক্রি করে মই কিছুমান হিপা নোহোৱা গান বনাব নোৱাৰো। ক্রিয়েটিভিটি বিক্রি করে সি? আরে ক্রিয়েটিভিটি কি বস্তু জানো তই? সৃষ্টির বাবে আবেগ লাগিব, অনুভূতি লাগিব, আর আবেগ অনুভূতি এইবোৰ বজাৰত বিক্রি করা বস্তু নহয়। আৰু লোকৰ আবেগ অনুভূতিক লৈ বিজনেছ কৰাৰ কথা নাভাবিবি। শুন, মোৰ গানৰ বজাৰৰ মূল্য নাথাকিব পাৰে, কিন্তু মোৰ গানৰ স্বকীয়তা আছে, গভীৰতা আছে। আৰু ৰাজ, আৰু যদি সেই গভীৰতা উপলব্ধি কৰিব পাৰ, এদিন তয়ো মোৰ গান ভাল পাবি, সেইদিনা কবি। খুড়া, গান এটা গোৱাচোন, আৰু সেইদিনাই মই ভাবিম মোৰ গানৰ সঁচাকৈ মূল্য আছে। কান্দে কিয় কুরুবাই ও
দেহি কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবহালে অমূল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।